পানী এনেক তো কৰিব পৰা ইয়াত ইয়াত বটলান বটলান পানী এনেক তো কৰিব পৰা ইয়াত ইয়াত বটলান বটলান মাৰিলি পটাপট মাৰিলি নুমি যাব ৰব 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 মোৰ গাড়ীত পানী নাই নাই আৰু ইয়াত অলপমানে আছে এ পানী মোৰ এই মোৰো নাই আৰু নেকি মোৰো গেছ নাই গেছ গেছ নাই হা গেছ নাই ৰৈছে নাই মাৰিবি আৰু শেষ পানীও নাই তই ধুলে দিনা আহি দি ধুলা দি তই কাগজ গেলে দোকান ঝুলি গেলি নাই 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 কাগজ পুৰা জিকে দি